어요. পেপাহিনু কুরুলিয়ায় রো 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 রো
से बिहू बिहू लगी से गा Love me.
প্ৰিয়দেৱী, আপোনাৰ কাৰণে এটা প্ৰশ্ন তাত প্ৰস্তুত কৰি থোৱা আছে। নমস্কাৰ ছাৰ। তাতে প্ৰশ্ন এটা আছে, আপুনি উঠাই ল'ব পাৰিব, দেখাই দিয়কচোন। তাৰপৰা আপুনি প্ৰশ্ন এটা, যিকোনো এটা প্ৰশ্ন উঠাই ল'ব পাৰিব। হামজাৰ নৃত্যটো অসমত কোন, অসমৰ কোন জনগোষ্ঠীৰ? বিচাৰক কোন আছে তলত? হিতাৰাণী বাইদেউ। নমস্কাৰ বাইদেউ। নমস্কাৰ। তেতিয়াহ'লে প্ৰশ্নটোতো দিয়া হৈছে নহয় জানো, উত্তৰটো কি হ'ব পাৰোঁ? নহয়, ভুল উত্তৰ। আমি যিহেতু লোকনৃত্য নাচোৱেই, গতিকে মই ভাবোঁ যে অসমৰ বিভিন্ন লোকনৃত্যবোৰৰ নামো আমি জনাটো প্ৰয়োজন, হয়নে নহয়? হয়। আৰু মই শুদ্ধ উত্তৰটো কৈ দিছোঁ, এইটো ৰাভা জনগোষ্ঠীৰ লোকনৃত্য দেই।